হেল্ল' মৰমৰ ভাইটি ভণ্টি অকল ৱেলকাম টু অসমীয়া ডিজিটেল আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাছ ছিক্সৰ অসমীয়া যি তোমাৰ তিনি নম্বৰ লেচন আছে বা পাঠ নম্বৰ তিনি সেই আছে পুথি অধ্যয়ন এই যি তোমালোকৰ লেচন আছে এই পাঠটো আমি পঢ়িম খুব লাহে লাহে খুব সুন্দৰকৈ আমি একেলগে পঢ়ি যাম তোমালোকৰ যি কোনোবা কাৰোবাৰ পঢ়াত বা অসুবিধা হৈছে বা বুজাত অসুবিধা হৈছে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা আমি লেচনটো খুব ধুনীয়াকৈ পঢ়িম আৰু বুজিমো ঠিক আছে আৰু তোমালোকৰ এই লেচনবিলাকৰ এই পাঠবিলাকৰ তোমালোকৰ প্ৰশ্ন উত্তৰ ভিডিঅ' অলৰেডি দিয়ে থাকিব তোমালোকে সেইবিলাক ভিডিঅ' চাব বিচাৰা তাৰ লিংক এ টুভেট ডিছক্ৰিপশ্যন দিয়া থাকিব তাত গৈ তোমালোকে চাব পাৰা ঠিক আছে বাৰু আজি আমি এতিয়া এই লেচনৰ তিনি নম্বৰ লেচনটো পঢ়োঁ পুথি অধ্যয়ন পুথি মানে কি হয় পুথি মানে জানে কিতাপ আমি কিতাপ পঢ়াৰ কথা কৈছে আৰু পুথি অধ্যয়ন কিতাপ সেই পুথি অধ্যয়ন কেনেকৈ পঢ়িবলৈ কিমান এটা ভাল অভ্যাস হয় কিতাপ পঢ়াটো আজিতো আমাৰ বৰ্তমান কি মোবাইলৰ যুগ কিতাপ খুব কমকৈ পঢ়ো হয়নে অকল আমাৰ স্কুলৰ যিবিলাক কিতাপ সেইবিলাক প্ৰায় পঢ়াৰ আগতে কি হয় তোমালোকৰ ইমান ধুনীয়া ধুনীয়া সাধু কিতাপ আছে বা আন আন কিতাপবিলাক আছে সেইবিলাকো আমি যাতে কেনে পঢ়িব লাগে সেই বিষয়ে আমি লেচনটো সেইটো পঢ়িবলৈ পাম বাৰু এতিয়া আৰম্ভ কৰোঁ তাত তোমালোকৰ লেচনটোৰ আগত এটা বেৰেগাফ বিচাৰি সেইটো পঢ়ি লওঁ কিনো কৈছে কি কৈছে তোমালোকৰ চোৱা পুথি অধ্যয়ন এটা সু অভ্যাস তোমালোকে মোৰ লগে লগে চাই চাই পঢ়ি যাব কাৰোবাৰ যি পঢ়াত অসুবিধা হয় ঠিক আছে কি কৈছে পুথি অধ্যয়ন এটা সু অভ্যাস মানে পুথি পঢ়াটো বা কিতাপ পঢ়াটো ভাল খুব ভাল এটা অভ্যাস বুলি কৈছে এই অভ্যাসে এজন মানুহক বৌদ্ধিক আৰু মানসিক দিশত শক্তিশালী কৰি তোলে কি কৈছে আৰু এইটো যিবিলাক কিতাপ হয় এইবিলাক মানুহক বৌদ্ধিক বৌদ্ধিক মানুহে আমাৰ বুদ্ধি জ্ঞান আহৰণৰ ক্ষেত্ৰত সহায় কৰে আৰু মানসিক শক্তিশত মানস আমাৰ যিটো মানসিক শক্তি সেইটো শক্তিশালী কৰি কৰি গৈছে আৰু কি কয় জীৱনত উন্নতি কৰিবলৈ প্ৰয়োজন হোৱা গুণৰাজি পুথি অধ্যয়নৰ যোগেদি লাভ কৰিব পাৰি আৰু আমাৰ জীৱনত আমাৰ জীৱন এতিয়া ডাঙৰ হৈ যাম আমাৰ বিভিন্ন কামৰ ক্ষেত্ৰত উন্নয়ন উন্নতি কৰিবলৈ আমাৰ পুথি অধ্যয়নৰ যোগেদি লাভ কৰিব পাৰোঁ জ্ঞানবিলাক সেই সেই জ্ঞানে আমাক সহায় কৰে গৈছে এই পাঠটিত পুথি অধ্যয়নৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তাৰ বিষয়ে আলোচনা কৰা হৈছে এই পাঠ আমি কি পাম তেতিয়াহ'লে পুথি আমি যে কিতাপ পঢ়িবলৈ তাৰ কিমান গুৰুত্ব কিয় পঢ়িব লাগে আৰু কিয় প্ৰয়োজন আমি সেইবিলাক কথা আমি এই পাঠটো আমি এতিয়া পাম বাৰু এতিয়া আমি পাঠটো লেচনটো পঢ়োঁ এতিয়া তোমালোক পঢ়া গৈছে আমি লাহে লাহে পঢ়ি যাম তোমালোক মোৰ লগে লগে পঢ়ি যাব পৰা ঠিক আছে পুথি অধ্যয়ন বিদ্যা উপাৰ্জনৰ এটা ঘাই উপায় কি কৈছে পুথি অধ্যয়ন আমাৰ যিটো কিতাপ পঢ়োঁ সেইটো বিদ্যা আমাৰ বিদ্যা আমাৰ জ্ঞান আহৰণৰ ক্ষেত্ৰত বিয়াত বিদ্যা বুলি ক'লে কি হয় তোমালোকৰ যিবিলাক আমাৰ যিবিলাক কৌশল জ্ঞান আমাৰ সেই পুথি অধ্যয়নৰ যোগেদি আমি বিভিন্ন জ্ঞান উপাৰ্জনৰ এটা ঘাইৰ উপায় কৈছে সেই বিদ্যা অৰ্জনৰ এটা ঘাইৰ উপায় কি হয় পুথি অধ্যয়ন তোমালোকক কেতিয়া প্ৰশ্ন একদম প্ৰশ্ন কেতিয়া পৰীক্ষাত আহি যাব পাৰি যে কি বিদ্যা উপাৰ্জনৰ এটা ঘাইৰ উপায় কি বা বিদ্যা উপাৰ্জনৰ ঘাই উপায় কি তেতিয়াহ'লে কি হ'ব পুথি অধ্যয়ন পুথি নপঢ়াকৈ কোনেও ক'তো বিদ্যা লাভ কৰিব নোৱাৰে কি কৈছে কিতাপ নপঢ়ে কোনেও বা পুথি নপঢ়া কোনেও ক'তো বিদ্যা লাভ কৰিব নোৱাৰে কৈছে পুথিৰ বিদ্যা থোপাই থোৱা ধনৰ নিচিনা আৰু কৈছে পুথিৰ যিটো পুথি কিতাপ পঢ়ি আমাৰ যি জ্ঞান আহৰণ কৰিম বিদ্যা আহৰণ কৰিম সেইবিলাক ক'ৰবাত যিমান ধন ধন আমি টকা থোপাই থাকোঁ তেনেকুৱা দৰে কৈছে মানে মূল্যৱান আনে থোপাই থোৱা ধন হাতত পৰিলে ধন আৰ্জনৰ দুখ কষ্ট ভোগ নকৰাকৈ ধনৰ ফল ভোগ কৰিব পাৰি কি হৈছে আনে থোপাই ছাপ'জ কোনোবাই ক'ৰবাত ধন শুন তোমাৰ কাৰণে ধন টকা পইচা এইহু প্ৰমাণ ক'ৰবাত লুকাই থৈ গৈছে থোপাই থৈ গৈছে তেতিয়া তুমি আমি কি হ'ল তেতিয়া আমি যে আমাৰ টকা পইচা ধন ধন আৰ্জনৰ কাৰণে আমি কষ্ট নকৰাকৈ সেইবিলাক আমি আৰামে বহি বহি খাব পাৰোঁ ন ঠিক তেনেকৈ কি কৈছে যে আনে থোপাই কচোনাকৈ ধন ফ্লুপ সেইদৰে আনে থোপাই থোৱা বিদ্যা কি কৈছে সেইদৰে আনে থোপাই থোৱা বিদ্যা হাতত পৰিলে বিদ্যাৰজনৰ দুখ কষ্ট ভোগ নকৰাকৈ বিদ্যাৰ ফল ভোগ কৰিব পাৰি আৰু সেইকাৰণে তেনেকৈ কিতাপখন পঢ়াই থাকিলে আনে যি জ্ঞান আহৰণ কৰিম বুলি কিতাপখন লিখি থৈ যায় জ্ঞানৰ ভঁৰালটো থৈ যায় তেতিয়া আমি সেই জ্ঞানখিনিও সেনেকৈ কিতাপখনৰ পৰাই আমি কোনোবাই এজন লোকে কোনোবাই থৈ যোৱা কিৰ নিচিনা ধনৰ টোপোলা নিচিনা সেই জ্ঞানখিনি আমি আহৰণ কৰিব পাৰোঁ গৈছে প্ৰত্যেক পুথি একোজন মানুহৰ থোপাই থোৱা বিদ্যাৰ ভঁৰাল গৈছে আৰু প্ৰত্যেকখন কিতাপেই কিতাপেই প্ৰত্যেকজন মানুহৰ সকলো মানুহে তেওঁলোকৰ জ্ঞানবিলাকৰ ওপৰতে ভিত্তি কৰি কিতাপ এখন লিখিব ন গতিকে সেই যে তেওঁৰ জ্ঞানবিলাক যেন সেই কিতাপখনৰ মতে থৈ গৈছে সেইকাৰণে কৈছে যে কি প্ৰত্যেক পুথি একোজন মানুহৰ থোপাই থোৱা বিদ্যাৰ ভঁৰাল লিখকে বহুত পুৰুষাৰ্থ কৰি সেই ভঁৰাল বান্ধি থয় আমি কেৱল পুথিখন পঢ়িয়েই তেওঁৰ আৰ্জিত আটাইখিনি বিদ্যা লাভ কৰিব পাৰোঁ আৰু কি কৈছে যে লিখন লিখকে কিতাপ এখন যোনে লিখে তেওঁ বহু পুৰুষাৰ্থ কৰি পুৰুষাৰ্থ মানে বহুত কষ্ট কৰি সেই জ্ঞানৰ ভঁৰাল সেই ভঁৰাল ভঁৰাল মানে কি কৈছে ইয়াত জ্ঞানৰ ভঁৰাল বিদ্যাৰ ভঁৰাল বান্ধি থয় আমি কেৱল কি কৰিবলৈ কিতাপখন পঢ়িয়েই পুথিখন পঢ়িয়েই তেওঁৰ সেই আটাইবোৰ জ্ঞান আমি আহৰণ বিদ্যা লাভ কৰিব পাৰোঁ সেই জ্ঞানবিলাক আহৰণ কৰিব পাৰোঁ আনৰ আৰ্জিত বিদ্যা এইদৰে সঞ্চয় নকৰাহেঁতেন পুৰুষে সকলো কথা নতুনকৈ শিকিবলগীয়া হোৱাহেঁতেন মানুহে কেতিয়াও ইমানখিনি উদগতি কৰিব নোৱাৰিলেহেঁতেন তাকে কৈছে চোৱা আনে যে বিদ্যা যিবিলাক তেওঁ বিদ্যাবিলাক পায় তেওঁ জ্ঞান পায় সেইবিলাক তেওঁ সঞ্চয় নকৰাহেঁতেন মানে সাঁচি নৰা সাঁচি কট হৈছে কিতাপখনত সেই তেতিয়াহ'লে কি হ'লহেঁতেন আমি কি কৈছে তোমাৰ আমাৰ জ্ঞানৰ কোনোবা জ্ঞান আহৰণ কৰিলে সেই জ্ঞানবিলাক আমি কি কৰিলোঁ নতুন নতুনকৈ আমি নিজে নিজে অভিজ্ঞতা লাভ কৰি সেইবিলাক আমি নিজে নিজে জানিবলগীয়া হেঁতেন যদি সেই জ্ঞানবিলাক আমি কোনোবা থৈ যোৱা জ্ঞানবিলাক আমি নেপালোহেঁতেন বহুত কষ্ট কৰি ল'ব পাওঁ বা ইমানখিনি আমি নেপালোহিহেঁতেন সেইটো কথা কৈছে তোমালোকৰ তাৰপিছতে কি কৈছে ছাৰ এতিয়া নোৱাৰিলোহেঁতেন অঁ চাওক চৰি ভাপৰ বল আৰু বিজুলীৰ বল পোনপ্ৰথমে উলিয়াওঁতে বহুত চিন্তা আৰু চৰি চিন্তা বহুত সময় আৰু বহুত ধন খৰচ হৈছিল কিন্তু এতিয়া পুথি পঢ়িয়েই মানুহে তাক ভালকৈ শিকি ল'ব পাৰে কি কৈছে যে কি ভাপৰ বল বিজুলীৰ বল যে তোমালোকৰ যিকোনো উদ্ভাৱনীমূলক কাম আৱিষ্কাৰমূলক কাম যিবিলাক নেকি বিজ্ঞানৰ আৱিষ্কাৰ সেইবিলাক ঘপককৈ হৈ নুঠে হয়নে বহুতে পৰীক্ষা নিৰীক্ষা কৰি বহুতবাৰ ভুল কৰি বহুতবাৰ সেই কৰি তেওঁলোকে কৰি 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 কোনোবা এটা বস্তু আৱিষ্কাৰ কৰে ঠিক তেনেকৈ ভাপৰ বল বিজুলীৰ বল তেওঁলোকে প্ৰথমতে বহুত চিন্তা বহুত সময় খৰচ কৰি বহুত ধন খৰচ কৰি গৈছে সেইবিলাক মানুহে কি কৰিছিলে উদ্ভাৱন কৰি নতুনকৈ উলিয়াইছিল সেইবিলাক যদি কিতাপৰ দেখিলোঁহেঁতেন আমি সেইটো জানিব নোৱাৰিলোহেঁতেন গতিকে এতিয়া আমি কিতাপ পঢ়িয়ে সেই সকলোবিলাক আমি শিকি ল'ব পাৰোঁ সেইটো কথা কৈছে তাৰপিছতে আছে নেক্সট পেৰেগ্ৰাফ তোমালোকৰ তাৰপিছতে কৈছা এতিয়া চোৱা এইদৰে পুথিৰ পৰা আনৰ সঞ্চিত বিদ্যা লাভ কৰি সেই বিদ্যাৰ আলমত মানুহে নতুন বিদ্যা আৰ্জিবলৈ পাৰ্গত হয় কিতাপৰ পৰা আমি আনৰ সঞ্চিত সঞ্চয় কৰা বিদ্যা লাভ কৰি আমি আনৰ আল মানুহে নতুন বিদ্যা আৰ্জিবলৈ সক্ষম নতুন নতুন আকৌ নতুন নতুন আৱিষ্কাৰ কৰিবলৈ সক্ষম হয় সেইটো কথা কৈছে তাৰপিছতে আহিলে বিদ্যা আৰ্জনৰ প্ৰণালী প্ৰায় ধন আৰ্জনৰ প্ৰণালীৰ নিচিনা মূলধন নহ'লে ধন আৰ্জিবলৈ টান সেইদৰে মূল বিদ্যা নহ'লেও বিদ্যা আৰ্জিবলৈ টান কি কৈছে বিদ্যা আৰ্জনৰ প্ৰণালী কি ধন আৰ্জনৰ প্ৰণালীৰ নিচিনাই কৈছে ধন টকা পইচা তেনেকৈ আহোনো সেনেকুৱা তেনেকুৱা নিচিনাই কৈছে যেনেকৈ মূলধন নহ'লে ধন আৰ্জিবলৈ টান মূলধন নহ'লে আমি কোনো এটা ব্যৱসায় বেপাৰ বাণিজ্য কৰিব নোৱাৰোঁ ন ঠিক তেনেকৈ মূল বিদ্যা নহ'লে যদি মেইন আমাৰ ক খ গৈ এক দুই তিনি চাৰি নাজানো তেনেহ'লেতো ডাঙৰ ডাঙৰকৈ প্ৰথম প্ৰথম আৰম্ভণিখন নেজালে তেনেকৈ কেনে কেনেকৈ আমি বেছিকৈ জানিব পাৰিম সেইটো কথা কৈছে আকৌ যাৰ মূল ধন সৰহ সি সৰহকৈ ধন আৰ্জিব পাৰে সেইদৰে যাৰ মূল বিদ্যা সৰহ সি সৰহকৈ বিদ্যা আৰ্জিব পাৰে আচল কথা চমুকৈ ক'ব লাগিলে পঢ়াৰ পৰা মানুহৰ মনত বিদ্যাৰ পাতনি থাপিত হয় সেই পাতনি যাৰ শকত সি বিদ্যা ব্যৱসায়ত উদগতি কৰিব পাৰে যাৰ দুৰ্বল সি নোৱাৰে কি কৈছে সেইকাৰণে যি যেনেকৈ ব্যৱসায় বাণিজ্য টকা উপাৰ্জনৰ ক্ষেত্ৰতে কি হয় যাৰ যেনেকৈ মূলধন টকা পইচা বেছি হ'ব তেওঁ ডাঙৰ ডাঙৰ ব্যৱসায় কৰিব বেছিকৈ টকা অৰ্জন কৰিব পাৰিব ঠিক তেনেকৈ যাৰ নেকি বিদ্যা যাৰ নেকি সেই মূল বিদ্যা যি বেছি যাৰ মূল বিদ্যাটো তাৰ বেছি হ'ব তেওঁ বেছিকৈ জ্ঞান আহৰণ কৰিব পাৰিব সেইটো কথা কৈছে এতিয়া পঢ়া শুনাৰ পৰা দূৰৰ মানিক হাততে পোৱা যায় আন আন দেশত থকা পণ্ডিতবিলাকেৰে সৈতে সাক্ষাৎ হোৱা বহুত খৰচ আৰু পৰিশ্ৰমৰ কথা আৰু সাক্ষাৎ হ'ব পাৰিলেও তেওঁলোকৰ মুখৰ পৰা বিদ্যা শিক্ষা কৰা সকলোৰে পক্ষে সহজ নহয় কিন্তু পুথিৰ পৰা সকলো দেশৰ পণ্ডিতবিলাকৰ সহজ উপদেশ ঘৰত বহিয়েই পোৱা যায় সেইদৰে আমি পৰলোক গামী পণ্ডিতবিলাকৰো বিদ্যা বুদ্ধি তেওঁলোকৰ ৰচিত পুথি পাঠ কৰি অনা অপ্ৰস অপ্ৰয়াসে লাভ কৰিব পাৰোঁ কি কৈছে পঢ়নৰ পৰা মানে পঢ়ি মেলি কিতাপ বা কি পুথি পঢ়ি আমি দূৰৰ বাণীকটো ওচৰতে পাওঁ সদায় পোৱা গৈছে ধৰি লোৱা তোমালোকৰ বহুত আমাৰ পৃথিৱীখন ইমান বহল ডাঙৰ হয়নে সকলো যে ঠাইত গৈ আমি সকলো মানুহক লগ কৰি তাৰ পৰা বিদ্যা জ্ঞান আহৰণ কৰিব নোৱাৰোঁ কিন্তু সেইটো অলপ খৰচ হ'ব পৰিশ্ৰম হ'ব কিন্তু কিতাপৰ যোগেদি আমি কি কৰিব পাৰোঁ সেই সাক্ষাৎকাৰবিলাক বা তেওঁলোকৰ যদি কোনোবা যাৰ পৰা গৈ মেলি সেই কিতাপত লিখি থোৱা থাকে সাক্ষাৎ সেইবিলাক পৰা আমি তেওঁলোকৰ জ্ঞানৰ নমুনা পাব পৰা তেওঁলোকৰ জ্ঞানবিলাকেই পাব পাৰোঁ আৰু ছাপ'জ কোনোবা যদি মৃত্যু হৈ গ'ল কোন জ্ঞানী মানুহ এজন তেওঁৰ কোনো আমি লগ কৰিব নোৱাৰোঁ কিন্তু তেওঁৰ লিখি যোৱা কিতাপৰ পৰা আমি সেই জ্ঞানবিলাক লাভ কৰিব পাৰোঁ সেইটো কথা কৈছে তাৰপিছতে সংসাৰত উদগতি কৰিবলৈ মানুহক মনৰ একাগ্ৰতা লাগে পঢ়নৰ পৰা সেই একাগ্ৰতা জন্মে চঞ্চল মন থিৰ কৰিবলৈ আৰু ভূতাবুদ্ধি চোকা কৰিবলৈ পঢ়নৰ নিচিনা গুণকাৰী উপায় নাই কোনো এখন পুথি পঢ়ি তাৰ ভাৱ বুজি ল'ব লাগিলে মন পুতি পঢ়িব লাগে ওপৰে ওপৰে চেলেং পেটেংকৈ পঢ়িলে আচল ভাৱ উদ্ধাৰ কৰিব নোৱাৰি সেইদিশি পঢ়িবৰ সময়ত মনটোক আন স মনটোক আন সকলো কথাৰ পৰা এৰুৱাই আনি এটা কথাত লগাব লাগে যি সদায় এনেদৰে মনক এক কথাত লগাই ৰাখে তাৰ চঞ্চলতা অনুক্ৰমে কমি যায় আৰু কালত গৈহি এটা বিষয়ত একানপতীয়া হৈ লাগিব পাৰে কি কৈছে যে কি আমাৰ সংসাৰ মনৰ আমাৰ একাগ্ৰতা আমাৰ মনটো স্থিৰ কৰিবলৈ মনটো আমি খেলি মেলি নহ'বলৈ আমাৰ মানুহক সেই পঢ়া পৰা যেতিয়া আমি কিতাপ পঢ়োঁ তেতিয়া সেইবিলাক একাগ্ৰতা বাঢ়ে বুলি কৈছে আমাৰ মনটো খেলি মেলি হৈ থাকিলে সেই মনটো স্থিৰ কৰি দিয়া গৈছে তাৰপিছতে কিতাপ পঢ়ি ভালকৈ পঢ়িলে কি হয় মন পুতি আৰু কি কৈছে কোনো কিতাপ আমি যেতিয়া পঢ়োঁ যেতিয়া বিদ্যা তেতিয়া মন পুত হৈ সেই কিতাপখন পঢ়িবলৈ গৈছে যদি আমি চেলেং পেটেংকৈ কিতাপ পঢ়োঁ তেতিয়াহ'লে সেই সময়ত মানে আমি সেই জ্ঞান ওপৰে পৰা চেলেং পেটেং পঢ়িলে তাৰ আচল ভাৱটো আমি বুজি নাপাম হয়নে আৰু সেইকাৰণে মনটো সদায় স্থিৰ কৰি মেলি আমি মন দি পঢ়িব লাগে তেতিয়া আমি কি হ'ব সেই কথাবিলাক আমাৰ সতৰ্কথাই আমাৰ মনত থাকিব আৰু আমাৰ মনটো কি হ'ব স্থিৰ হ'ব ডিচিপ্লিন হ'ব আমি নিজকে ভৱিষ্যতত আমি আৰু ভালকৈ ভাল মানুহ হিচাপে বা ভালকৈ আমি যিকোনো কামত লাগিব পাৰিম বুজি পাইছা আৰু তোমালোকে যদি আমি যে পঢ়িছোঁ আৰু বুজি গৈছোঁ তোমালোকে যদি আমি পাঠটো পঢ়াত বা বুজাত তোমালোক কিবা যিকোনো তোমালোকক ক'ব কিবা ক'বলৈ থাকিলে তোমালোকে কমেণ্ট চেনত কমেণ্ট কৰিবা নেক্সট টাইম যাতে আমি ভিডিঅ' যেতিয়া আহিম তাত যাতে আমি সেইবিলাক দুখবিলাক আমি নাইকিয়া কৰিব পাৰোঁ ঠিক আছে বাৰু এতিয়া পিছৰখিনি পঢ়োঁ পুথি পঢ়াৰ আৰু এটা বহুমূলীয়া গুণ আছে কৈছে সৎসংগৰ পৰা যে মানুহৰ সৎ স্বভাৱ উপজে এই কথা লোকো নিৰন্তৰে স্বীকাৰ কৰে যিবিলাক মানুহৰ লগত সদায় উঠা বহা কৰা যায় আমাৰ স্বভাৱ চৰিত্ৰ সেইবিলাক মানুহৰ স্বভাৱ চৰিত্ৰৰ গঢ় লয় মানুহ ভাল সংগত থাকিলে ভাল হয় আৰু বেয়া সংগত থাকিলে বেয়া হয় মানুহৰ সংগৰ নিচিনা পুথিৰ সংগয়ো আমাৰ স্বভাৱ চৰিত্ৰৰ ওপৰত কাৰ্য কৰে প্ৰত্যেক পুথিয়েই ৰচোদাজনৰ স্বভাৱ চৰিত্ৰৰ ছাঁৰ নিচিনা পুথি পাঠ কৰিলে সেই পুথি লিখকৰ লগত আলাপ কৰা যেন হয় আৰু সদায় একে পুথিকে পঢ়িলে তেওঁৰ সংগত থকা যেন গুণ ধৰে এতেকে ভাল পুথি পঢ়িলে ভাল সংগত থকা যেন আৰু বেয়া পুথি পঢ়িলে বেয়া সংগত থকা যেন ফল হয় কৈছে সত্যনাথ বৰা এটা কি কৈছে তোমালোকে চোৱা আমাৰ পুথি পঢ়া এটা ভাল গুণ আমি কৈছে আৰু সেই কৈছোঁগৈ আমি ভাল মানুহৰ লগত থাকিলে ভাল লগত থাকিলে আমি ভাল পাওঁ চিন্তা ভাৱনাবিলাক আমাৰ ভাল হয় কৈছে হয়নে আৰু কি হৈছে ভাল হয় আৰু যদি বেয়া সংগত থাকিলে আমাৰ মনবিলাক বেয়া হ'ব যি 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 যোনে জালত থাকোঁ সেনেকুৱাই হয় মানে যিকৈ দেখোঁ আমি সেইটোৱে কৰিবলৈ মন যাব ন সেইটোৱে বুজিম গতিকে সেই যেনেকৈ ভাল মানুহৰ লগত থাকিলে ভাল স্বভাৱ হয় ভাল মানুহ হয় ঠিক তেনেকৈ বেয়া মানুহ থাকিলে বেয়া হয় বুজি পাইছানে এতিয়া কথাটো হ'ল কি সেইকাৰণে কিতাপো তেনেকৈ কিছুমান ভাল কিতাপো আছে বেয়া কিতাপো আছে ধৰি লোৱা যোনজন লেখকৰে কিতাপ লিখে তেওঁৰ চৰিত্ৰ এটা প্ৰকাশ পায় বা সেই কিতাপখন প্ৰকাশ পায় আৰু যদি আমি ভাল কিতাপ পঢ়োঁ তেনেহ'লে আমি ভাল হ'ম আৰু বেয়া কথা আমি সেইকাৰণে কিতাপ পঢ়োঁ তেখেতে ভাল ভাল কিতাপ পঢ়িব লাগে আৰু যোনজন ভাল মানুহজন আমি থাকিব নোৱাৰোঁ সকলো মানুহ কোনোবা এজন মহান ব্যক্তি আছে তেওঁ কিতাপ লিখি থৈছে তেওঁৰ লগততো আমি থাকিব নোৱাৰোঁ কিন্তু যি কিতাপখন আমি পঢ়োঁ তেওঁ লিখা তে তেতিয়া কি হৈ গৈছে তেখেতৰ লগত থকাৰ নিচিনাই হয় সিহঁতে পুথি পঢ়িলে আমি আমাৰ স্বভাৱ চৰিত্ৰৰ পৰা আৰ সকলো জ্ঞান আহৰণ সকলো আমি ঠিক কৰিব পাৰোঁ বুজি পাইছানে এতিয়া তোমালোকৰ ইয়াত এই পাঠটো তোমালোকৰ লিখিছে কোন সত্যনাথ বৰাই সত্যনাথ বৰাৰ ওপৰত তাৰপিছত লিখা আছে আমি লেখকৰ পঢ়িছোঁ কোনো সত্যনাথ বৰা তেখেতৰ জন্ম হৈছিলে কেতিয়া ওঠৰশ ষাঠি আৰু মৃত্যু হেৰিখন ঊনৈছশ পঁচিছ খ্ৰীষ্টাব্দত অসমীয়া সাহিত্য জগতত এগৰাকী বৈয়াকৰণিক আৰু প্ৰবন্ধকাৰ হিচাপে পৰিচিত তেওঁৰ কেইখনমান উল্লেখযোগ্য প্ৰবন্ধ সংকলন হ'ল সাৰথী চিন্তাকলি আকাশ ৰহস্য সাহিত্য বিচাৰ আদি তেওঁ গীতাৱলী আৰু কামৰূপীয়া লোকগীত নামৰ দুখন গীতৰ পুথিও প্ৰকাশ কৰিছিল কৈছে বহল ব্যাকৰণৰ প্ৰণেতা হিচাপে সত্যনাথ বৰাৰ নাম অসমীয়া ভাষা সাহিত্য ইতিহাসত সদায় জিলিকি থাকিব ঠিক আছে তোমালোকে এনেকৈ সদায় লেখক লিখকজনৰ বিষয়ে বা কবিৰ বিষয়ে তোমালোকে সদায় পাঠবিলাক বা কবিতাবিলাক পঢ়িলে তোমালোকে জানি ল'বা এইটো খুব গুৰুত্বপূৰ্ণ হয় আৰু তোমালোকৰ কেতিয়াবা প্ৰশ্ন আহিবা আমি জানিবও লাগে আৰু প্ৰশ্ন আহিব পাৰে ন তোমাৰ এতিয়া ইয়াতে প্ৰশ্ন এটা আহিব পাৰি যে বহল ব্যাকৰণৰ প্ৰণেতা কোন তেনে কোন হ'ব বহল ব্যাকৰণৰ প্ৰণেতা হৈছে সত্যনাথ বৰা গতিকে আজি আমি তোমালোকৰ এই যিটো পুথি অধ্যয়ন পাঠটো পঢ়িলোঁ আৰু লগতে বুজিবলৈ চেষ্টা কৰিলোঁ কাৰণ আমি অকণ সৰহকৈ ক'ব লগা হৈছে কাৰণ আমি তোমালোকে বেছি ভিডিঅ'টো দীঘলীয়া হয় তোমালোকে কিছুমানে আমনি পোৱা হয়তো আৰু তোমালোকে যদি কোৱা যে কি নহয় লাহে লাহে আমি ভিডিঅ'বিলাক ভালকৈ লাহে লাহে পঢ়ি আৰু ভালকৈ বুজ এনেকৈ যদি দীঘলীয়া হ'লেও একো নহয় তোমালোকে যে এনেকৈ পঢ়িব তেতিয়াহ'লে তোমালোকৰ কমেণ্টছত কেনেকৈ তোমালোকে এক্সোৱেলি ভিডিঅ'বিলাক বিচাৰা তোমালোকে কমেণ্ট কৰিব কাৰণ তোমালোকে ক'লেহে মই বুজি পাম হয় নহয় গতিকে তোমালোকে ক'বা নেক্সট টাইম বিষয়বিলাকত সেনেকৈ আলোচনা কৰিম আৰু বাকী ভিডিঅ'বিলাকৰ বাবে তোমালোকে তলৰ মোৰ ডেছক্ৰিপশ্যন গৈ তাত লিংক চাব পাৰা ঠিক আছে আৰু আজিৰ ভিডিঅ'টোত তোমালোকে কেনেকুৱা পালে কমেণ্ট কৰিবা যদি ভাল পাইছে এটা লাইক কৰিবা বন্ধু বান্ধৱ শ্বেয়াৰ কৰি দিবা আৰু কোনোবা যে নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ